হাই ফ্ৰেণ্ড, ৱেলকাম টু মাই চেনেল ভূপালীছ দাদা লাইফষ্টাইল। আশা কৰোঁ আপোনালোক সকলো সুস্থ আছে, ভালে আছে আৰু মোৰো ভালেই। আজি পুনৰ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি যিহেতু মোৰ এইখন ঘৰত লাষ্ট দিন হয়, আজি মই অসম গৈ আছোঁ। ভাবিলোঁ আপোনালোকক এটা ভিডিঅ' কৰোঁ আৰু দেখুৱাওঁ মই কি কি কৰিছিলোঁ। আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'বোৰ চাই যাব এনেকৈ। আৰু আজি ৰাতিপুৱা আমাৰ ইয়াৰ ওচৰৰ যোনবোৰ কলনী ঠাই আছে সেইখিনি মই ভিডিঅ' কৰি আনিছিলোঁ। এইটো ভিডিঅ'তে মই আপোনালোকক দেখুৱাই দিম। আৰু লগতে মই বনাইছিলোঁ পায়স আৰু আমৰ আচাৰ, সেইখিনিও মই আপোনালোকক দেখুৱাম। মই গোটেইখিনি ভিডিঅ' কৰি থৈছোঁ আৰু অসম যোৱা জাৰ্ণিটো আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম আৰু ভিডিঅ' কৰি দেখুৱাম মই কেনেকৈ গৈছোঁ। আৰু অসম আচলতে মই ইমান সোনকালে নগৈছিলোঁ হয়, ইয়ালৈ অহা মোৰ 2 মাহ হৈছে, কিন্তু মোৰ হাজবেণ্ডৰ দাদাৰ বিয়াৰ কাৰণে মই অসম যাবলগীয়া হৈছে। আৰু বিয়াখন যিহেতু মই এটেণ্ড কৰিবই লাগিব, সেইকাৰণে যাবলগীয়া হৈছে, নহ'লে মই আৰু 2 মাহ 3 মাহ মই থাকিছিলোঁ হয় ইয়াত। আৰু কোনোবা যদি মোৰ ভিডিঅ'টো চাই আছে নতুনকৈ, মোৰ চেনেলটো লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব মোক কমেণ্ট কৰি। এতিয়া মই ভাত বনাই আছোঁ আৰু এতিয়া সময় হৈছে 11টামান বাজি পাৰ হ'ল। ৰাতিপুৱা আমাৰ খোৱা সকলো শেষ হ'ল আৰু মই গা ধুই আজৰি হ'লোঁ। এতিয়া সেইকাৰণে ভাত বনাই আছোঁ। ভাত বনোৱাখিনি বাৰু মই নেদেখুৱাওঁ আপোনালোকক। এনেকৈ মাছ বনাই আছোঁ আৰু নিৰামিষ চব্জি লগত থাকিব দালি, তেনেকৈ বনাই আছোঁ চিম্পলকৈ। আৰু তেনেহ'লে মই এতিয়া ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। মই যোনখিনি ভিডিঅ' কৰি থৈছিলোঁ আপোনালোকক দেখুৱাবলৈ, পায়স, আমৰ আৰু আমাৰ ওচৰৰ ইয়াত ঠাইবিলাকৰ, আপোনালোকে ভিডিঅ'টো চাই থাকক। এয়া এনেকৈ পাপা ডিউটিলৈ যাবলৈ ওলাই আহিছে আৰু পাপাৰ লগতে মই আৰু মাও ওলাই আহিছোঁ। পাপা ডিউটিলৈ যাবলৈ ওলাইছে আৰু ভাবিলোঁ আমিও লগতে গৈ অলপ ভিডিঅ' কৰি আনো। আৰু এতিয়া ৰাতিপুৱা সময় হৈছে 6:30। এইখনে হৈছে কলনীখন আৰু এইবোৰ দেখিছে নহয়, ইয়াতে এইবোৰ চব কোৱাৰ্টাৰ হয়, বিল্ডিং এনেকৈ আছে কেইবাটাও। আৰু মাজতে আছে এখন ফিল্ড। ইয়াত চাইডে এনেকৈ মানুহ বহিব পৰা সৰু সৰু পকাৰ বেঞ্চৰ নিচিনাকৈ বনাই দিছে। গোটেই ফিল্ডৰ চাৰিকিনাৰে এনেকৈ মানুহ বহিব পৰা আছে। আৰু সৰু ল'ৰা ছোৱালীবোৰ ইয়াত সন্ধিয়া খেলেহি বাৰু। আৰু ওচৰতে আছে এটা কেম্প হয়, এইটো CISF কেম্প হয়। আৰু এই কেম্পটো থকাৰ কাৰণে জেগাডোখৰ কিন্তু বহুত ছেফটি দেই। আৰু গোটেইটো এনেকৈ বাউণ্ডাৰী ৱাল আছে, ইয়াত অন্য কোনো মানুহে আহিব নোৱাৰে। আৰু এইখন আছে গেটখন, অন্য ইয়াত যিকোনো ধৰণৰ মানুহ আহিব নোৱাৰে। আৰু অকল ইয়াত যোনখিনি মানুহ থাকে, কলনীৰ মানুহখিনি, যোনবোৰ ইয়াত চাকৰি কৰে তেওঁলোকহে অহা যোৱা কৰে। আৰু যোনবিলাক বস্তু বিক্ৰী কৰা মানুহ আছে, দোকানী বা বেপাৰী যোনবিলাক আমি কওঁ, তেওঁলোক আহে বাৰু, কিন্তু অন্য ইয়াত যিটি মানুহ আহিব নোৱাৰে। আৰু জেগাডোখৰ খুবেই ধুনীয়া আছে বাৰু দেই, গছ গছনি নথকা নহয়, আছে। ৰাস্তাৰ কিনাৰে কিনাৰে আছে গছ গছনি। ইয়াত 6:30 হ'ল যদিও বেলি কিন্তু ওলোৱা নাই। 7টা 7:30 মানত ইয়াত বেলি ওলায়। আৰু সন্ধিয়াও ইয়াত খুব দেৰিকৈ আন্ধাৰ হয়, ৰাতি 7:30 মানতহে সম্পূৰ্ণ আন্ধাৰ হয়। আৰু এতিয়া যিমানেই গৰম দিন আহিছে সিমানেই ৰাতি আন্ধাৰ দেৰিকৈ হয়। আৰু এইফালেও আছে বিল্ডিং। এয়া দেখিছেনে, পাপা এই মাজৰ ৰাস্তাটোৱেদি গৈ আছে। আৰু এইফালে বনাই আছে, এখন ৰেচিডেঞ্চি বনাই আছে ওচৰতে। ইয়াত খুবেই ধুনীয়া এখন ৰেচিডেঞ্চি বনাই আছে। মই আগতে এবাৰ গৈছিলোঁ বাৰু চাবলৈ, কিন্তু সম্পূৰ্ণ হৈ উঠা নাই, বনাই আছে যিহেতু এতিয়া।
আৰু এই ৰাতিপুৱা সময়খিনি যে খুবেই ধুনীয়া হৈ আছে পৰিৱেশটো। আৰু যোৱাকালি অকণমান বৰষুণ দিছিলে, বেছি নহয় এনেই অলপ আৰু দিছিলে, আৰু সেইকাৰণে পৰিৱেশটো একেবাৰে ঠাণ্ডা হৈ আছে। ইয়াতে এনেকৈ সৰু সৰু পাহাৰৰ নিচিনাকৈও আছে। আপোনালোকৰ বাৰু ঠাইখিনি দেখি কেনেকুৱা লাগিছে মোক কমেণ্ট কৰি জনাবচোন। আৰু ইয়াত আমাৰ অসমৰ নিচিনাকৈ গছ গছনি নাই, আছে গছ গছনি কিন্তু আমাৰ অসমৰ নিচিনা নহয়। আৰু ইয়াত বেছিকৈ নাৰিকলৰ গছ, খেজুৰৰ গছ, তাল গছ এইবোৰে বেছিকৈ আছে। তামোল গছটো ইয়াত মই দেখাই নাই। আম, কঁঠাল সেইবিলাক আছে বাৰু। যিমান যি হ'লেও কিন্তু আমাৰ অসমখনৰ নিচিনা কেতিয়াও হ'ব নোৱাৰে, নিজৰ ঠাইডোখৰৰ নিচিনা। আৰু এইবোৰ ধোঁৱা যে ওলোৱা দেখি আছে, এইবিলাক চব ইয়াত কাম চলি আছে, কয়লাৰ কাম। আৰু এইবোৰ চব পাহাৰ হয়। ইয়াত যোনখিনি মানে কয়লাৰ গেছ উৎপন্ন হয় ন, সেই গেছখিনি মানে এনেকৈ ওপৰলৈ উৰি গৈছে। আৰু তাত যে এনি টাইম জুই জ্বলিয়ে থাকে, এনি টাইম এনেকুৱা কিবা কয়লা গেছৰ দিয়ে জুই উৎপন্ন হৈ যায়, জুই জ্বলি থাকে। আৰু সেই জেগাডোখৰতো আৰুৱে গৰম। আৰু ইমানখিনিয়ে দেখুৱালোঁ আপোনালোকক মই। এতিয়া মোৰ পায়স বনোৱাৰ ৰেচিপিটো আপোনালোকক দেখুৱাইছোঁ। আৰু এইখিনি হৈছে জহা চাউল। চাউল বেছিকৈ লোৱা নাই ইয়াত, মই চাউল মাত্ৰ লৈছোঁ মই 2 মুঠি। আৰু চাউলখিনি ভালকৈ মই ধুই লৈছোঁ। চাউলখিনি ধোৱা হৈ গ'ল। চাউলখিনি মই 2 ঘণ্টামান তিয়াই ৰাখিম। পায়সখিনি বনাবলৈ মই নেচলে মিল্ক মেইড যোনটো গাখীৰ আছে সেইটো লৈছোঁ। আৰু এনেকৈ মই গাখীৰখিনি উলিয়াই লৈছোঁ ভালকৈ। আৰু এই কেৰাহীখনতে বনাম মই পায়স। আৰু ডিবাটোত যোনখিনি লাগি আছিলে সেইখিনি অলপ পানী ঢালি মই উলিয়াই লৈছোঁ। আৰু লগতে ইয়াত দিছোঁ মই গৰু গাখীৰ। এইখিনি আধা লিটাৰ হ'ব গৰু গাখীৰ, এইখিনিও ইয়াত মই দি দিছোঁ। আৰু চচটোতে অলপ পানী দি আওখালি এইখিনিও মই দি দিছোঁ। আৰু পানী দি ভালকৈ মই এইখিনি মিক্স কৰি ল'ম, যিহেতু এতিয়া খুবেই ডাঠ হৈ আছে। আৰু গাখীৰখিনি মই গৰম কৰি আছোঁ। এতিয়া জোখমতে পানী দি লৈছোঁ। আৰু লগতে ইয়াত মই দি দিছোঁ তেজপাত। আৰু মই চাউলখিনিও দি দিছোঁ এতিয়া। আৰু পায়সখিনি এনেকৈ মই লৰাই সিজিবলৈ দিম।
এয়া চাওকচোন, পায়সখিনি মোৰ বনাই থকা আধা ঘণ্টাতকৈও বেছি হ'ল। এনেকৈ মই লৰাই বনাই আছোঁ, একেবাৰে এৰি দিয়া নাই, কাৰণ তলত লাগি যোৱা ভয় থাকে। সেইকাৰণে মই এনেকৈ লৰাই আছোঁ। আৰু লগতে মই দি দিছোঁ ইয়াত কাজু আৰু কিচমিচ। আপোনালোকে অন্য ড্ৰাই ফ্ৰুটছো দি বনাব পাৰে, মই অকল কাজু আৰু কিচমিচে দিছোঁ। আৰু জুইৰ ফ্লেমটো মই মিডিয়াম ৰাখিছোঁ। আৰু লগতে ইয়াত মই লৈছোঁ এতিয়া এভৰিডে মিল্ক পাউডাৰ হয়, ইয়াত মই 10 চামুচমান লৈ অলপ পানী গুলি এইখিনিও মই দি দিছোঁ। এনেকৈ দিলে পায়সখিনি খাবলৈ খুবেই টেষ্টি হয়। আৰু এয়া পায়স মোৰ হৈছে। আৰু পায়সখিনি বনাবলৈ মোৰ 1 ঘণ্টাতকৈও বেছি সময় লাগিছিল। আৰু একেবাৰে শেষত মই দিছোঁ চেনি, কাৰণ গাখীৰখিনি যিহেতু মিঠা হয়, চেনি জোখটো মই অকণমান টেষ্ট কৰি লৈছিলোঁ পায়সখিনি, তাৰপিছত মই অকণমান দি দিছোঁ, বেছিকৈ দিয়া নাই। আৰু চেনিখিনি দিয়া পিছত 10 মিনিটমানৰ পিছতে পায়সখিনি মই নমাই থ'ম। এইখিনি অলপ মই এতিয়া পনীয়াকৈ ৰাখিছোঁ, কাৰণ ঠাণ্ডা হ'লে অকণমান ডাঠ হ'ব। আৰু পায়সখিনি এইখিনি মই বনাই আছিলোঁ ৰাতি, আৰু বনাই মই ঠাণ্ডা হোৱাৰ পাছতে ফ্ৰিজত ৰাখি আমি পায়সখিনি ৰাতিপুৱা খাইছোঁ। আৰু চাওকচোন, পায়সখিনি খুবেই ধুনীয়া লাগিছে দেখিবলৈ। আৰু পায়সখিনি বনোৱাৰ পাছতে এতিয়া মই আপোনালোকক আমৰ আচাৰৰ ভিডিঅ'টো দিছোঁ, ৰেচিপি যোনটো মই বনাইছিলোঁ আচাৰ। আৰু ইয়াত আম লৈছোঁ মই 1 কেজি। আমখিনি ভালকৈ মই ধুই শুকুৱাই লৈছিলোঁ। আৰু আম যিহেতু এতিয়া কোমলীয়া, আৰু তাৰ ভিতৰৰ এনেকৈ গুটিটো ভালকৈ ওলাই আহিছে। প্ৰথমতে এনেকৈ মই দীঘলীয়াকৈ কাটি মাজতে দুফাল কৰি এনেকৈ মই সৰু মই টুকুৰা কাটি ল'ম আমখিনি। আপোনালোকে যেনেকুৱা ইচ্ছা তেনেকৈ কাটি ল'ব পাৰে, কিন্তু মই এনেকৈ অলপ সৰুকৈ কাটি লৈছোঁ। আৰু এনেকৈ মই গোটেই আমখিনি মই কাটি ল'ম। এয়া চাওকচোন, আমখিনি মোৰ কটা হৈ গৈছে। আৰু এতিয়া লগতে দি দিছোঁ মই অকণমান হালধি। ইয়াত মই মাত্ৰ হালধিহে দিম, নিমখ নিদিওঁ, কাৰণ হালধি দি সানি ৰ'দত শুকুৱালে আমখিনি ক'লা নপৰে। সেইকাৰণে মই হালধি অকণমান দি লৈছোঁ। আৰু হালধিখিনি গোটেই আমখিনিত লাগি যোৱাকৈ ভালকৈ মই সানি ল'ম। আৰু এয়া চাওকচোন, হালধি দি ভালকৈ মই আমখিনি সানি ল'লোঁ। এইখিনি মই এদিনৰ কাৰণে ভালকৈ শুকুৱাই ল'ম। এয়া আমখিনি মই এটা ৰ'দত ভালকৈ শুকুৱাই লৈছোঁ। আৰু লগতে লৈছোঁ ইয়াত মই শুকান জলকীয়া, চফ, ক'লা জিৰা আৰু সৰিয়হ। এইখিনি মই অলপ গৰম কৰি এইখিনি মই খুন্দি ল'ম। আৰু আচাৰখিনি বনাবলৈ এটা শুকান গামলা লৈ লৈছোঁ, তাতে লৈছোঁ মই জিৰা, ধনিয়া আৰু ৰেড চিলি পাউডাৰ হয়। আৰু এই শুকান মছলাখিনিতে এতিয়া মই দি দিম শুকুৱাই ৰখা আমখিনি। আচাৰখিনি বনাবলৈ একেবাৰে সহজ, কিন্তু আচাৰ বনাওঁতে কেইটামান কথা মনত ৰাখিবলগীয়া। আৰু আচাৰখিনি বনাওঁতে আচলতে আমি যোনখিনি বাচন ব্যৱহাৰ কৰোঁ সেইখিনি সম্পূৰ্ণ শুকান হ'ব লাগে, তাত অকণমানো পানী থাকিব নালাগে। মই এইটো গামলা লৈছোঁ, গামলাটো একেবাৰে শুকান, আৰু চামুচখনো শুকানকৈ লৈছোঁ, ভালকৈ ৰ'দত শুকুৱাই। আৰু এতিয়া যোনখিনি মই লৈছিলোঁ সৰিয়হ, জলকীয়া, চফ, ক'লা জিৰা, সেইখিনি মই একেবাৰে মিহিকৈ খুন্দি লোৱা নাই দেই, এনেই অকণমান কিবা খুন্দি লৈছোঁ। আৰু খুন্দি লোৱাৰ পাছতে ইয়াত মই দি দিছোঁ। আৰু লগতে মই দিছোঁ নিমখটো নিজৰ মতে মই সোৱাদ মতে দিছোঁ। 1 কেজি আমত নিমখৰ জোখটো চামুচেৰে ক'বলৈ গ'লে ইয়াত মই 2 চামুচ দিছোঁ, সৰু চাহ চামুচেৰে। আৰু এনেকৈ ভালকৈ মই মিক্স কৰি ল'ম। আৰু এতিয়া ইয়াত মই দিছোঁ মিঠাতেল। তেলখিনি মই গৰম কৰি অকণমান মই ঠাণ্ডা কৰি লৈছোঁ, একেবাৰে ঠাণ্ডা কৰা নাই, অকণমান কুহুমীয়া ঠাণ্ডা, যাতে হাতেৰে চুব পাৰি তেনেকুৱা মই ঠাণ্ডা কৰি লৈছিলোঁ। আৰু মছলা, আম, তেল সকলোখিনি মই ভালকৈ
এনেকৈ মিক্স কৰি ল'ম যাতে আমখিনিত ভালকৈ লাগি যায় মছলা তেল। আৰু এয়া চাওক আমখিনি মোৰ ৰেডি হৈ গ'ল। এইখিনি মই এতিয়া শুকান এটা বটলত, কাঁচৰ বটলত ভৰাই সপ্তাহত মই 2 দিনকৈ ৰ'দত দিব লাগিব। আৰু এনেকৈ সপ্তাহত 2 দিনকৈ ৰ'দত দি ভালকৈ যদি আচাৰখিনি ৰখা হয় তেতিয়া এবছৰমানলৈকে বেয়া নহয়। আৰু আচাৰ ওলোৱা চামুচখনো সদায় শুকান চামুচেই ব্যৱহাৰ কৰিব লাগে। আৰু আপোনালোকে যাতে মোৰ ভিডিঅ'টো চাই ভাল পালে মই তাকে আশা কৰিছোঁ।